মুহূৰ্তত এক ব্ৰেকিং নিউজ হঠাৎ অসুস্থ হৈ পৰিছে জুবিন গাৰ্গ নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰা হৈছে বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাৱধানত চিকিৎসা চলি আছে ইয়াৰ পূৰ্বেও জুবিন গাৰ্গ অসুস্থ হৈছিল তেতিয়াও জুবিন গাৰ্গক নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰা হৈছিল পাছত নেম কেয়াৰ হস্পিটেলৰ পৰা তেওঁ মুম্বাইলৈ গৈছিল চিকিৎসাৰ বাবে মুম্বাইত বহুদিন আছিল তাৰ পৰা সুস্থ হৈ উভতি আহিছিল আৰু তাৰপিছত তেওঁ অনুষ্ঠানো পৰিৱেশন কৰিছে বহু সংগীতানুষ্ঠানত অংশ লৈছে আৰু শেহতীয়াভাৱে এইকেইদিনো জুবিন গাৰ্গ সংগীতানুষ্ঠানত ব্যস্ত হৈ আছে অথবা তেওঁ ষ্টুডিঅ'ৰ কামত ব্যস্ত হৈ আছে তাৰ মাজতেই হঠাৎ যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰ'ব জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জুবিন গাৰ্গক এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰ'ব জুবিন গাৰ্গক নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাৱধানত বৰ্তমান চিকিৎসা চলিছে ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতেই অসুস্থ হৈ পৰিছে জুবিন গাৰ্গ এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ হঠাৎ অসুস্থ হৈ পৰিছে আৰু নেম কেয়াৰ হস্পিটেলত তেওঁক ভৰ্তি কৰোৱা হৈছে বিশেষজ্ঞ চিকিৎসকে বৰ্তমান তত্ত্বাৱধান কৰি আছে ষ্টুডিঅ'ত কাম কৰি আছিল তেওঁ আৰু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতেই অসুস্থ হৈ পৰিছে উল্লেখযোগ্য যে জুবিন গাৰ্গে এই কথা নিজেও উল্লেখ কৰিছিল যে তেওঁ উৰে নিশা ষ্টুডিঅ'ত কাম কৰি থাকে হয়তো কালি নিশাৰ পৰা তেওঁ ষ্টুডিঅ'ত কাম কৰি আছিল আৰু তেতিয়াই হ'ব পাৰে তেওঁ অসুস্থ সেই সন্দেহো কৰা হৈছে কিন্তু এতিয়ালৈকে আমি সবিশেষ তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই কিছু সময়ৰ পাছতে আমি আমাৰ সাংবাদিকৰ সৈতেও যোগাযোগ স্থাপন কৰিম কিন্তু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতেই জুবিন গাৰ্গ অসুস্থ হোৱা বুলি প্ৰাথমিক তথ্য সন্মুখলৈ আহিছে জুবিন গাৰ্গ ইয়াৰ পূৰ্বেও অসুস্থ হৈছিল আমি আপোনালোকক ইতিমধ্যে সদৰি কৰিছিলোঁ সেইখিনি কথা আজিৰ পৰা কেইমাহমান পূৰ্বে কেইবছৰ আগতে জুবিন গাৰ্গ হঠাৎ অসুস্থ হৈছিল তেতিয়াও নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল তাৰপাছত তেওঁ ৰাজ্য বাহিৰলৈ গৈছিল তাত চিকিৎসা কৰিছিল সুস্থ হৈ উভতি আহিছিল আৰু পুনৰ অসমৰ সংগীত জগতৰ কামত চিনেমা জগতৰ কামত তেওঁ জঁপিয়াই পৰিছিল কিন্তু আকৌ এবাৰ অসুস্থ হৈছে জুবিন গাৰ্গ আৰু নেম কেয়াৰ হস্পিটেলত জুবিন গাৰ্গক ভৰ্তি কৰোৱাৰ খবৰ আমি জনাইছোঁ উল্লেখযোগ্য যে 2022 চনৰ জুলাই মাহত জুবিন গাৰ্গ প্ৰথম অসুস্থ হৈছিল এটা অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰিছিল সেই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ সময়তে তেওঁ ঢলি পৰিছিল সেয়া আছিল 2022 চনৰ জুলাই মাহৰ কথা আৰু তেতিয়াই তেওঁক নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল আৰু নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱাৰ পাছত তেওঁ মুম্বাইলৈ গৈছিল মুম্বাইত চিকিৎসা কৰিছিল তাৰ পৰা উভতি আহি পুনৰ ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰখনত জঁপিয়াই পৰিছিল আৰু সেই জুবিন গাৰ্গ হঠাৎ আকৌ এবাৰ অসুস্থ হৈছে এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ জুবিন গাৰ্গ পুনৰ অসুস্থ হৈছে আৰু হঠাৎ জুবিন গাৰ্গক গুৱাহাটীৰ নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে গছৰ পুলিত পানী দি থকা অৱস্থাত আজি পুৱা অসুস্থ হৈ পৰে জুবিন গাৰ্গ ইয়াৰ পূৰ্বে হেলথ চিটি নেম কেয়াৰত চিকিৎসাধীন হৈছিল জুবিন মুম্বাইতো চিকিৎসাৰ বাবে কেইবাদিনো আছিল জুবিন সেই খবৰ আমি জনাইছোঁ আৰু আজি পুৱা গছৰ পুলিত পানী দি থকা অৱস্থাত জুবিন গাৰ্গ হঠাৎ অসুস্থ হৈ পৰে বৰ্তমান জুবিন গাৰ্গক গুৱাহাটীৰ নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাৱধানত আছে বৰ্তমান জুবিন গাৰ্গ কিন্তু অধিক তথ্যৰ বাবে আমি কিছু সময়ৰ পাছতে আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম কাৰণ আমাৰ সাংবাদিক ইতিমধ্যেই চিকিৎসালয়খনলৈ ৰাওনা হৈছে তাৰ পৰা চিকিৎসকৰ সৈতে কথা পাতি জুবিন গাৰ্গৰ স্বাস্থ্যৰ শেহতীয়া তথ্যখিনি দিব পাৰিব প্ৰতিগৰাকী দৰ্শকক আৰু যিহেতু হিয়াৰ আমঠু এগৰাকী শিল্পী জুবিন গাৰ্গ অসমৰ প্ৰতিগৰাকী লোকে জুবিন গাৰ্গক ভাল পায় মৰম কৰে আৰু জুবিন গাৰ্গ অসুস্থ হোৱা বুলি খবৰটো পোৱাৰ লগে লগেই স্বাভাৱিকতেই বহু তেওঁৰ অনুৰাগী অস্বস্তিটো পৰে ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিল যেতিয়া জুবিন গাৰ্গ অসুস্থ হৈ চিকিৎসালয়ত ভৰ্তি হৈছিল তেতিয়া চিকিৎসালয়ৰ বাহিৰত বহু সংখ্যক অনুৰাগীয়ে ভিৰ কৰিছিল তেওঁৰ সমগ্ৰ অসমতে নহয় ভাৰতৰ বিভিন্ন প্ৰান্তত অনুৰাগী আছে বিদেশত অনুৰাগী আছে সেইগৰাকী মৰমৰ কণ্ঠশিল্পী জুবিন গাৰ্গ অসুস্থ হোৱাটো কোনেও কামনা নকৰে কিন্তু জুবিন গাৰ্গে ইতিপূৰ্বে কৈছিল যে তেওঁ বহু কষ্ট কৰে বহু কাম কৰে কামৰ বাবে তেওঁ নিজৰ টোপনি বা খাদ্য অভ্যাসৰ ওপৰতো গুৰুত্ব নিদিয়ে তেওঁ কেৱল কাম চিনি পায় আৰু সেই কামে বহু ক্ষেত্ৰত জুবিন গাৰ্গক ভাগৰুৱা কৰি তোলে আৰু আজি পুৱা গছৰ পুলিত পানী দি থকা অৱস্থাত জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে আৰু তেওঁক লগে লগে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে হঠাৎ মূৰ ঘূৰাই পৰি যোৱাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আমাৰ সতীৰ্থ সাংবাদিক সৌৰভ গাৰ্গ বৰ্তমান ফোন লাইনত আছে সৌৰভ অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা হয় প্ৰাঞ্জল অধিক তথ্য মানে কিছু সময় আগতে তেখেতক হস্পিটেললৈ অনা হৈছে
আৰু নেম কেয়ার আছে কিন্তু কোৱা হৈছে যে বৰ বেছি বৰ গুৰুতৰ নহয় তেখেতৰ হেৰি মানে দুখ পোৱাটো পাইপেৰে পানী দি থকা অৱস্থাত তেখেতৰ যোনটো চিনাৰ্জি এপইণ্টমেণ্ট আছে কাহিলীৰ পৰা তাত তেখেত মুঘুৰাই পৰি যায় বুলি প্ৰথম তথ্য জনাইছে আৰু বৰ্তমান তেখেত সুস্থ বৰ এটা চিন্তাৰ কাৰণ নাই কিন্তু স্বাভাৱিকতে তেওঁৰ যিসকল অনুৰাগী তেওঁলোক চিন্তিত হৈ পৰিবই চিকিৎসালয়ত ভৰ্তি হোৱাৰ কথাটো লৈ কাৰণ ইয়াৰ পূৰ্বে জুবিন গাৰ্গ চিকিৎসালয়ত ভৰ্তি হৈছিল আপুনি শেহতীয়া আপডেট জনাইছে যে বৰ এটা চিন্তাৰ কাৰণ নাই মানে জুবিন গাৰ্গ এতিয়া তেওঁ কথা কৈছেনে চিকিৎসালয়ত কিবা গম পোৱা গৈছেনে নলবাৰীত শ্ব' আছিলে মঙলদৈ ফালে শ্ব' আছিলে হয়তো কালি নে পৰহি তেখেত আহিছিলে জাগীৰোডৰ পৰা আহিছিলে কালি এতিয়া দখলাত আছিলে লাষ্ট তাৰ পৰা আহি আজি পুৱাৰ ভাগত ঘটনা বুলি গম পোৱা গৈছে তেখেতৰ ঘৰুৱা সূত্ৰৰ মতে জনোৱা মতে আৰু তেখেত অসুস্থ হৈ পৰা তেখেতক নেমকেয়াৰলৈ যিহেতু ইয়াৰ পূৰ্বেও তেখেতৰ যিমান অসুস্থ যেবাৰ হৈছে তেখেতক নেমকেয়াৰতেই চিকিৎসা চলাই থকা হৈছিল চিকিৎসকে কৈছিল যে তেওঁ ভাগৰুৱা হৈ পৰে শৰীৰক জিৰণি নিদিয়ে যাৰ বাবে তেওঁ ইয়াৰ পূৰ্বেও মূৰ ঘূৰাই পৰিছিল বা তেনেধৰণৰ কিছু ঘটনা হৈছিল মানে এইবাৰো একেই তেওঁ অত্যধিক কাম কৰিছে নিজক জিৰণি দিয়া নাই শৰীৰটোক জিৰণি দিয়া নাই হয় হয় প্ৰাঞ্জল সেইটোৱে কথা জুবিন গাৰ্গৰ ক্ষেত্ৰত পূৰ্বৰ পৰা এইটো কথা কোৱা হয় তেখেতে নলবাৰীত শ্ব' কৰিছে মৰিগাঁৱত শ্ব' কৰিছে তেখেতে ঘূৰি ফুৰিছে ইমূৰৰ পৰা সিমূৰলৈ গতিকে আৰু ইয়াৰ পূৰ্বেও ডিব্ৰুগড়ত তেখেতে এখন ৰিজৰ্টত বাথৰুমত পিছলি পৰিছিল তাৰ পৰা তেখেতক ডিব্ৰুগড়ৰ পৰা এয়াৰ এম্বুলেঞ্চত লৈ অনা হৈছিল নেমকেয়াৰতে চিকিৎসা চলোৱা হৈছিল গতিকেলৈ সেইটো হয়তো আৰু বয়সো হৈছে তেখেতৰ যথেষ্ট বয়স হৈছে 50+ ওঠৰ নৱেম্বৰ জুবিনৰ বাৰ্থডে আহি আছে নৱেম্বৰ গতিকেলৈ 53 হ'বগৈ এতিয়া গতিকেলৈ অলপ ৰেষ্ট ল'ব লাগে আৰু তেখেতৰ যিহেতু বৰ্তমান কিন্তু যিহেতু আজি যোনটো ঘটনা প্ৰাঞ্জল সেইটো ইমান এটা খুব গুৰুতৰ নহয় বুলি এতিয়ালৈকে জানিব দিয়া হৈছে হস্পিটেল কৰ্তৃপক্ষৰ ফালৰ পৰাই জনাইছে বা ঘৰুৱা সূত্ৰও আমি খবৰ লোৱা হৈছিলে যে বৰ মেজৰ প্ৰব্লেম তেখেতৰ নাই বৰ মেজৰ প্ৰব্লেম বা অসুবিধা তেওঁৰ নাই সেইটো বৰ ভাল কথা হয়তো ৰাখিব পাৰে হয়তো আজি তেখেতক হস্পিটেলত ৰাখিব পাৰে তেখেতক ৰেষ্টৰ কাৰণে ৰাখি দিব পাৰে দুই দিন কিন্তু এনেকুৱা গুৰুতৰ নহয় যে পূৰ্বৰ নিচিনা যে তেখেতক বাহিৰলৈ এবাৰ কাৰণৰ সময়ত তেখেতক বাহিৰলৈ লৈ যাবলগীয়া হৈছিল মুম্বাইলৈ লৈ গৈছিল তেনেকুৱা ধৰণৰ প্ৰব্লেম নাই বৰ এইটো এটা ভাল সংবাদ ভাল তথ্য আমি পাইছোঁ যে তেনেধৰণৰ অসুবিধা জুবিন গাৰ্গৰ বৰ্তমান নাই কিন্তু বিশেষজ্ঞ চিকিৎসক হয়তো বহুকেইগৰাকীয়ে বৰ্তমান জুবিন গাৰ্গৰ চোৱা চিতা কৰি আছে চিকিৎসালয়খনত হয় হয় হিতেশবোৰৰ নেতৃত্বত গোটেইখিনি আমাৰ সকলোৱে চিনাকি যে সংগীত শিল্পী হয় তেখেতৰ নেতৃত্বতে চলে আছে এতিয়া বৰ্তমান হস্পিটেলত তেখেতক চাই আছে সেইটো হস্পিটেল কৰ্তৃপক্ষই হয়তো অলপ সময় পিছত জনাব গোটেই ঘটনাটো সংবাদ মাধ্যমৰ আগত আমাৰ আগত হয়তো জনাব তেতিয়াহে সঠিক তথ্যটো অধিক গম পোৱা যাব ধন্যবাদ জনাইছোঁ সৌৰভ এইখিনি তথ্যৰ বাবে মুঠতে এটা ভাল খবৰ আহিছে আমাৰ সাংবাদিকে জনাইছে যে বৰ্তমান জুবিন গাৰ্গ সুস্থ হৈছে লাহে লাহে চিকিৎসালয়ত বিশেষজ্ঞ চিকিৎসকসকলে তত্ত্বাৱধান কৰি আছে আৰু বহু খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল